পুনৰ স্বাগতম জনাইছো। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা ডাঙৰ ঘটনা সংঘটিত হৈছে। চকুৰ পচাৰতে এগৰাকী বনকৰ্মী উটি গৈছে। এফালে বান পৰিস্থিতি ভয়ংকৰ হৈ আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত, আৰু তাৰ মাজতে এই ভয়াবহ দৃশ্য পোহৰলৈ আহিছে। বন্যকৰ্মী উদ্ধাৰ কৰিবলৈ যোৱা বনকৰ্মী এইদৰে পানীত উটি গৈছে। আমি দেখুৱাইছো বিপদসংকুল নৌকা যাত্ৰাৰ মাজতে সংঘটিত হৈছে এই ঘটনাটো। কেমেৰাত বন্দী হৈছে নৈৰ কোবাল সুতে উটুৱাই নিয়া সেই ভয়ংকৰ দৃশ্য। ইয়াৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্য। এফালে বান পৰিস্থিতি, প্ৰায় 90% অঞ্চল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বানৰ কবলত পৰিছিল, আৰু বৰ্তমান কিছু পৰিমাণে পৰিস্থিতি উন্নত হৈছে যদিও পানী আজি পৰ্যন্ত কমা নাই। আৰু বিপদসংকুল নৌকা যাত্ৰা কৰাৰ সময়তে এইদৰে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। বনকৰ্মী এইদৰে পানীত উটি গৈছে হঠাৎ, আৰু নৈৰ কোবাল সুতে উটুৱাই লৈ গৈছে, আৰু সেই দৃশ্য কেমেৰাত বন্দী হৈছে। চকুৰ পচাৰতে বানত উটি গৈছে সেই বনকৰ্মীগৰাকী। কালিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা গঁড় হত্যা হৈছে, আৰু চোৰাং চিকাৰীয়ে সেই গঁড়টো হত্যা কৰাৰ পাছত খৰ্গ লৈ উঠাও হৈছে। আৰু আজিৰ দিনটোত যিসকল বন্য প্ৰাণী আছে বৰ্তমান বানৰ বাবে বিভিন্ন প্ৰান্তত আশ্ৰয় ল'বলগীয়া হৈছে, আৰু সেই বন্য প্ৰাণী উদ্ধাৰ কৰিবলৈ যোৱাৰ সময়তে এই ঘটনা সংঘটিত হয়।